বিনন্ত চন্দ্ৰ বৰুৱাৰ কবিতা সৰু বস্তু। এটোপ এটোপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ। কণ কণ বালি চাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি ডাঁৰ দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়। এটি দুটি কৰি কথা মৰমৰ মাত কথা জগতক সৰহ কৰাই। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা, দুখো আছে সুখৰ লগত। এটি মাথো হাঁহি সৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰত।